আজিৰ পুৱাৰ বাতৰিলৈ মই দীপক কুমাৰ বৰুৱাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ মুখ্য বাতৰিসমূহ হৈছে ৰাংচিনা ভৱনত কাৰ্বি পৌৰাণিক সাহিত্যৰ ওপৰত আলোচনা চক্ৰ সম্পন্ন, ডিফু মাঞ্জা পথৰ 5 মাইলত ক্ৰুইজাৰ মাৰুতিৰ মুখামুখি সংঘৰ্ষ। এতিয়া বিতং বাতৰি। অসম সাহিত্য সভাৰ সহযোগত ডিফুৰ ৰাংচিনা ভৱনত যোৱাকালি সাহিত্য একাডেমীয়ে কাৰ্বি পৌৰাণিক সাহিত্যৰ ওপৰত 3খনকৈ আলোচনা সভা অনুষ্ঠিত কৰে। পুৱা সাহিত্য একাডেমীৰ এই গুৰুত্বপূৰ্ণ আলোচনা সভা আনুষ্ঠানিকভাৱে মুকলি কৰে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ৰংবং টেৰাঙে। অনুষ্ঠান মুকলি কৰি দিয়া ভাষণত তেখেতে সাহিত্য একাডেমীয়ে আমন্ত্ৰণ কৰা সভাৰ বাবে কলকাতালৈ গৈ কিদৰে টেক্সিত নিজৰ বেগ এৰিছিল আৰু পিছদিনা অসম ভৱনলৈ আহি টেক্সি চালকে বেগটো ঘূৰাই দিয়াৰ কথা স্মৰণ কৰে। সাহিত্যিকগৰাকীয়ে যোৱাকালিৰ দিনটো কাৰ্বি ভাষা সাহিত্যৰ বাবে এটা উল্লেখযোগ্য দিন বুলি অভিহিত কৰে। সাহিত্য একাডেমীয়ে কাৰ্বি পৌৰাণিক সাহিত্য, কাৰ্বি ৰামায়ণ আৰু সাহিত্যিক লংকাম তেৰণৰ কৰ্মৰাজীৰ আলোচনা কৰাটো নতুন বছৰৰ অতি ভাল কথা বুলি কয়। অভিযন্তা নিপুচৰণ দত্তৰ সভাপতিত্বত অনুষ্ঠিত উদ্বোধনী অনুষ্ঠানত সাহিত্য একাডেমীৰ আঞ্চলিক সম্পাদক দেবেন্দ্ৰ কুমাৰ দেৱেশ আৰু হাওৰাঘাটৰ বিধায়ক দৰসিং ৰংহাঙে ভাগ লয়। আঞ্চলিক সম্পাদকগৰাকীয়ে সাহিত্য একাডেমীয়ে ভাষা সাহিত্যৰ উন্নয়নৰ বাবে লোৱা পদক্ষেপৰ ব্যাখ্যা কৰে। ইয়াৰ পিছতে বিশিষ্ট লেখক ধৰম সিং তেৰণৰ সভাপতিত্বত হোৱা কাৰ্বি ৰিচুৱেল সাহিত্যৰ ওপৰত লিখিত ভাষণ দিয়ে। কাৰি ৰংপি, হাংমিজি হানছে আৰু লুনছে টিমুঙে। দ্বিতীয় আলোচনাৰ বিষয় আছিল লংকাম তেৰণৰ সাহিত্য সম্পৰ্কে আলোচনা। দেবেন কাকতিৰ সঞ্চালনাত অনুষ্ঠিত এই আলোচনাত ভাগ লয় সাহিত্যিক সাংবাদিক পবিত্ৰ বৰা, মঞ্জু তেৰণপি, জয় সিং টকবি আৰু গীতা বৰাই। শেষৰ আলোচনাৰ বিষয় আছিল কাৰ্বি ৰামায়ণ চাবিন আলোনত নাৰী চৰিত্ৰ। অধ্যাপক কাবিন তেৰণপিৰ সঞ্চালনাত সম্পন্ন হোৱা এই আলোচনাত অংশগ্ৰহণ কৰে মনালিছা ৰংপিপি, গীতা হানছেপি, মেগী কাথাৰপি, বন্দিতা তেৰণপি আৰু শ্বেৰহিদিহন বেপিয়ে। অসম সাহিত্য সভাৰ আঞ্চলিক কাৰ্যালয় চীনা ভৱনত আয়োজিত এই গুৰুত্বপূৰ্ণ আলোচনা চক্ৰত বৌদ্ধিক মহল উপস্থিত থাকে। লিটাৰেচাৰ ওপৰত এইটোতো বৰ গুৰুত্বপূৰ্ণ কথা আৰম্ভণিতে। গতিকে ইয়াৰ মাজেদি মই আশা কৰিছোঁ যে অন্তত আমাৰ যিটো নেশ্যনেল লেভেলত কাৰ্বি লিটাৰেচাৰ, কাৰ্বি লেংগুৱেজ লিটাৰেচাৰ এটা বিকাশৰ এটা শুভ সূচনা হৈছে বুলি ভাবিছোঁ। ছাৰ, কাৰ্বি এইটো মৌখিক যিটো সাহিত্য কিমান চহকী বুলি আপুনি কৈছে এতিয়া দেৱা? নহয়, সেইটোতো মই ভাবোঁ, মই অৱশ্যে নাজানো, মই ক'ব নোৱাৰোঁ যে বাকীবিলাক মানে বৰ দুখীয়া বুলি নকওঁ, কিন্তু মই মোৰ বিবেচনাত কাৰ্বিসকলৰ ইমানখিনি আছে ফক লিটাৰেচাৰ যে সেইটো সংগ্ৰহ কৰিলে যিটোকে বৰ্ণনে বহুতখিনি কৰি থাকিব, আৰু এতিয়াও নতুন প্ৰজন্মৰ ৰাইটাৰসকলে এইবিলাক লিখিয়েই আছে, শেষেই নহয়। গতিকে এই গোটেইবিলাক সংগ্ৰহ কৰিলে মানে ফক লিটাৰেচাৰ যিটো লোকসাহিত্য যে ইমান চহকী সেইটো মানে সময়ে ক'ব দেই, মই এতিয়া ক'ব নোৱাৰোঁ, কিন্তু বহুত চহকী বুলি মই মোৰ বিশ্বাস হয়। কাৰণ ইমানখিনি ধৰি ৰাখিছে একেবাৰে ৰামায়ণ চাবিন আলোৰ পৰা আৰম্ভ কৰি গোটেই অসমৰ ইতিহাসসমূহ গোটেই কথাবিলাকে লোকসাহিত্যত সোমাই আছে। অন্য মই অন্যসকলৰ জনগোষ্ঠীয় বাকীসকলৰ যে মানে বৰ বেছি চহকী বুলি নহয় বুলি মই নকওঁ, কিন্তু কাৰ্বিসকলৰ যিটো জন যিটো লোকসাহিত্য সেইটো বৰ চহকী। আজি এখন কিছুমান চেমিনাৰ হ'ব, সেইটো আৰম্ভটো হ'ব ৰিচুৱেল
লিটাৰেচাৰৰ ওপৰত আৰম্ভ কৰিছে। গতিকে এইটো এটা নতুন পদক্ষেপ যিটো বংগাংতাৰণে যেতিয়া আৰম্ভ হৈছে 1937 যে ভিজুৱেল লিটাৰেচাৰটো প্ৰথম কিবা কৰিব সংগ্ৰহ কৰিব লাগিব, যে যিহেতুকে ৰূপ আদামাচা এখন বিবাহৰ যিটো কিবা পদ্ধতিবিলাক আজিতো হেৰাই গ'ল, কোনে লিখিব? আজি বংগাংতাৰা নাই, কিন্তু বংগাংতাৰা সেইটো লিখি থৈ নোযোৱাহেঁতেন আজি কাৰ্বি বিবাহ পদ্ধতিৰ কথাবিলাকে আজি বহুখিনি হেৰাই গ'লহেঁতেন। বা সেইদৰে ৰোকাচেন, ৰোকাচেন যদি বংগাংতাৰাই লিখি থৈ নোযোৱাহেঁতেন আজি এতিয়া চামৰ ল'ৰা ছোৱালীবিলাকে জানো সেই থাপ কেপ্লাং, বং কেপ্লাং বা এই হাংসৌ কেপ্লাং, বিৰিক কেপ্লাং, এই যে সৃষ্টিৰ এই কথাবিলাক গীতবিলাক আজি বিচাৰি পাব নেকি? হেৰাই গ'ল, এই চামৰ মানুহবিলাক হেৰাই গ'ল, আজি বিচাৰি ফুৰিলেও আজি সেই গীতবিলাক নাপালেহেঁতেন। কিন্তু বংগাংতাৰাই এইটো 1937 আৰম্ভ কৰিছে আৰু সেইটো তেখেতৰ যিখিনি এতিয়া হাই হাই কাব কোনোবাই ক'ব পাৰিব নেকি? কিন্তু বংগাংতাৰাই হাই লং লং টাৰ্ণ হাইৰ যিটো প্ৰেমৰ যিটো মধুময় যিটো কাহিনী, এই যিটো বেলাত যিটো এইটো শচেং মানে কিবা ৰাজধানীৰ সময়ৰ কথা, গতিকে এই গোটেই ইতিহাসৰ কথাবিলাক আজি কোনোবাই ক'ব পাৰিব নেকি? সেই চাম মানুহ হেৰাই গ'ল, গতিকে হেৰাই যোৱা চামৰ পৰা বংগাংতাৰাই ইমান কষ্ট কৰি বেছি পঢ়া নাই, গোলাঘাটত পঢ়া অকণমানি ক্লাছ ফাইভ ক্লাছ ছিক্সত পঢ়া মানুহজনে সেইখন 1937 এই পদক্ষেপ লৈছে, এইটোতো কম ডাঙৰ কথা নহয়। সেইটো কাৰণে আজি আচলতে বংগাংতাৰাৰ যিটো সৃষ্টি কৰা যিটো ভেটি সেইটোৰ ওপৰত নিৰ্ভৰ কৰি আজি আধুনিক কাৰ্বি সাহিত্যই বিকাশ লাভ কৰিব পাৰে। কাৰ্বি আংলং জিলাৰ ডিফু মাঞ্জা পথৰ 5 মাইলত দেওবাৰে বিয়লি যাত্ৰীবাহী কুইজাৰ আৰু মাৰুতিজানৰ মুখামুখি সংঘৰ্ষত লিপ্ত হৈ সংঘটিত হয় এক পথ দুৰ্ঘটনা। প্ৰাপ্ত খবৰ অনুসৰি দুপৰীয়া মাঞ্জাৰ পৰা ডিফু অভিমুখে আহি থকা AS02F1905 নম্বৰৰ এখন যাত্ৰীবাহী কুইজাৰে এখন ডাম্পাৰ গাড়ীক অভাৰটেক কৰিবলৈ লওঁতেই ডিফুৰ পৰা মাঞ্জা অভিমুখে গৈ থকা AS01L7617 নম্বৰৰ মাৰুতি জেনখনত তীব্ৰ বেগে খুন্দি হোৱাৰ ফলত দুয়োখন গাড়ীৰ সন্মুখৰ ভাগ যথেষ্ট ক্ষতিসাধন হয়। আনহাতে উক্ত দুৰ্ঘটনাত যাত্ৰীবাহী ক্ৰুইজাৰখনৰ 4 আৰু মাৰুতি জেনখনৰ 3 যাত্ৰীৰ কম বেছি পৰিমাণে জখমপ্ৰাপ্ত হয়। আহতসকলক চিকিৎসাৰ বাবে ডিফু চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয় বুলি জানিব পৰা গৈছে। দুৰ্ঘটনাৰ খবৰ পাই ডিফু আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈছে যদিও চালকে দুৰ্ঘটনা সংঘটিত কৰিয়েই পলায়ন কৰে। আৰক্ষীয়ে দুৰ্ঘটনাত পতিত হোৱা দুয়োখন গাড়ী উদ্ধাৰ কৰি থানাত হাজতলৈ